हेलो एवरीवान, वेलकम टू माय यूट्यूब चैनल बीइंग एस्पायरेंट। नमस्कार बंधु सकल, बीइंग एस्पायरेंट चैनल लै आपनलोक सकलोके स्वागतम जनाइछो। आजि आमी आसाम हिस्ट्री 25 टा इम्पोर्टेन्ट क्वेश्चनसर ऊपर डिस्कस करिम। एटु पार्ट 6 अर भिडियो, मैं अलरेडी पार्ट 5 लगे भिडिओखिनि आगबहाइछो। जदि हे आपनलोके एतियालके सोआ नाय तेंते स्क्रीनर होमफले थका आइ बटनटो क्लिक करि भिडिओखिनि चाइ लब पारिबो, नतुबा डेस्क्रिप्शनत गइ भिडिओखिनि चाइ लब पारिबो। ओके, ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা অনুৰোধ, যদিহে চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়া ভিডিঅখিনি আপোনালোকে নিয়মীয়াকৈ পাই থাকে। ওকে, লেটছ ষ্টাৰ্ট দা ভিডিঅ'। আৱাৰ ফাৰ্ষ্ট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 126। আমি পাৰ্ট 5লৈকে 125টা কুৱেশ্যনছ অলৰেডি ডিছকাছ কৰিছোঁ, সেয়েহে এইটো ভিডিঅ'ত 126ৰ পৰা কুৱেশ্যন আৰম্ভ হৈছে। ওকে, লেটছ ষ্টাৰ্ট। क्वेश्चन नम्बर 126, द केपिटल अफ शालस्तम्भ डायनेस्टी लोकेटेड एट। शालस्तम्भ साम्राज्य राजधानी कत आछिल? अप्शन सार, अप्शन ए बर्णगर, अप्शन बी चंद्रपुर, अप्शन सी हरपेश्वर, अप्शन डी प्रागज्योतिषपुर। एंड द करेक्ट एन्सार इज अप्शन सी हरपेश्वर। शालस्तम्भ डायनेस्टीर केपिटल आछिल हरपेश्वर। ओके, नेक्स्ट क्वेश्चन, क्वेश्चन नम्बर 127, द फर्स्ट नोन किंग टू द बर्मन डायनेस्टी वाज। বৰ্মন সাম্ৰাজ্যৰ প্ৰথমজন ৰজা কোন আছিল? অপশ্যন চাৰ, অপশ্যন এ কৈলা বৰ্মন, অপশ্যন বি জ্ঞানপতি বৰ্মন, অপশ্যন চি পুষ্য বৰ্মন, অপশ্যন ডি বালা বৰ্মন। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি পুষ্য বৰ্মন। পুষ্য বৰ্মন হ'ল বৰ্মন সাম্ৰাজ্যৰ প্ৰথমজন ৰজা। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 128, হুইচ কিং পাৰফৰ্মড অশ্বমেধ চেক্ৰিফাইচ ইন কামৰূপ ফৰ দ্য ফাৰ্ষ্ট টাইম। কোনজন ৰজাই কামৰূপত প্ৰথমে অশ্বমেধ যজ্ঞ আয়োজন কৰিছিল? অপশ্যন চাৰ, অপশ্যন এ ভাস্কৰ বৰ্মন, অপশ্যন বি ৰত্নপালা, অপশ্যন চি মহেন্দ্ৰ বৰ্মন, অপশ্যন ডি ইন্দ্ৰপালা। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি মহেন্দ্ৰ বৰ্মন। মহেন্দ্ৰ বৰ্মনে কামৰূপত প্ৰথমে অশ্বমেধ যজ্ঞ আয়োজন কৰিছিল। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 129, শোণিতপুৰ ৱাজ দ্য কেপিটেল অফ। শোণিতপুৰ কাৰ ৰাজধানী আছিল? অপশ্যন চাৰ, অপশ্যন এ নৰকাসুৰ, অপশ্যন বি ভাস্কৰ বৰ্মন, অপশ্যন চি ভগদত্ত, অপশ্যন ডি কিং বানা। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি কিং বানা। অ'কে, বান ৰজাৰ ৰাজধানী আছিল শোণিতপুৰ। অ'কে, কুৱেশ্যন নম্বৰ 130, ওৱান অফ দ্য এনিমেলছ ৱাজ ৱাইডলি ইউজড ইন ৱাৰ্ছ ইন এনচিয়েণ্ট আছাম। ইট ৱাজ, পুৰণি অসমৰ যুদ্ধসমূহত এটা জন্তু প্ৰচুৰ পৰিমাণে ব্যৱহাৰ হৈছিল, সেই জন্তুটোৰ নাম কি আছিল? অপশ্যন চাৰ, অপশ্যন এ বুল, অপশ্যন বি কেমেল, অপশ্যন চি হৰ্চ, অপশ্যন ডি এলিফেণ্ট। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি এলিফেণ্ট, হাতী। অ'কে, পুৰণি অসমৰ যিখিনি যুদ্ধ হৈছিল সেই যুদ্ধসমূহত হাতী অতি বেছিকৈ ব্যৱহাৰ কৰা হৈছিল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 131, হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ চেঞ্চেলৰ অফ দ্য গুৱাহাটী ইউনিভাৰ্চিটি। গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰথমজন ভাইচ চেঞ্চেলৰ কোন আছিল? অপশ্যন চাৰ, অপশ্যন এ সূৰ্য কুমাৰ ভূঞা, অপশ্যন বি বাণীকান্ত কাকতি, অপশ্যন চি কলিৰাম মেধি, অপশ্যন ডি কৃষ্ণকান্ত সন্দিকৈ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি কৃষ্ণকান্ত সন্দিকৈ, ইন শ্বৰ্ট কে কে সন্দিকৈ। কৃষ্ণকান্ত সন্দিকৈ হ'ল গুৱাহাটী ইউনিভাৰ্চিটিৰ প্ৰথমজন ভাইচ চেঞ্চেলৰ। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 132, সৰ্বানন্দ সিংহ ৱাজ দ্য কিং অফ। সৰ্বানন্দ সিংহ ক'ৰ ৰজা আছিল? অপশ্যন চাৰ, অপশ্যন এ দ্য কোচেছ, অপশ্যন বি দ্য কছাৰিছ, অপশ্যন চি দ্য মৰাণ্ছ, অপশ্যন ডি দ্য মটকছ। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, মটকসকলৰ ৰজা আছিল সৰ্বানন্দ সিংহ। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 133, বানাসুৰা দ্য কিং অফ শোণিতপুৰ ৱাজ এ গ্ৰেট ডিভটি অফ গড। শোণিতপুৰৰ ৰজা বান ৰজা কোনজন দেৱতাৰ ভক্ত আছিল? অপশ্যন চাৰ, অপশ্যন এ কৃষ্ণ, অপশ্যন বি শিৱ, অপশ্যন চি গণেশ, অপশ্যন ডি ব্ৰহ্মা। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি শিৱ, বান ৰজা শিৱৰ পৰম ভক্ত আছিলে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 134, হু ৱাজ দ্য এয়াৰলেছ কিং অফ প্ৰাগজ্যোতিষা। প্ৰাগজ্যোতিষৰ প্ৰথমজন ৰজা কোন আছিল? অপশ্যন এ মহিৰংগা দানৱ, অপশ্যন বি নৰকাসুৰা, অপশ্যন চি ভাস্কৰ বৰ্মন, অপশ্যন ডি নন অফ দিছ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ মহিৰংগ দানৱ। মহিৰংগ দানৱ হ'ল প্ৰাগজ্যোতিষৰ প্ৰথমজন ৰজা। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 135, দ্য লাৰ্জ টেংক ইন তেজপুৰ নৌন এজ হাজাৰা পুখুৰী এক্সকেভেটেড বাই। তেজপুৰৰ
যিটো ডাঙৰ পুখুৰী আছে হাজাৰা পুখুৰী নামেৰে, সেই পুখুৰীটো কোনে খনন কৰাইছিল? অপশ্যন ছাৰ, অপশ্যন এ হাজাৰা বৰ্ধন, অপশ্যন বি বানা, অপশ্যন চি ভাস্কৰ বৰ্মন, অপশ্যন ডি নৰকাসুৰ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ হাজাৰা বৰ্ধন। হাজাৰা বৰ্ধনে তেজপুৰৰ যিটো হাজাৰা পুখুৰী আছে সেইটো খনন কৰাইছিল। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 136, দ্য কণ্টেম্পৰৰী অফ ভাস্কৰ বৰ্মন ইন নৰ্থাৰ্ণ ইণ্ডিয়ান ৱাজ। উত্তৰ ভাৰতৰ ভাস্কৰ বৰ্মনৰ সমকালীন ৰজা কোন আছিল? অপশ্যন ছাৰ, অপশ্যন এ অশোকা, অপশ্যন বি হৰ্ষবৰ্ধন, অপশ্যন চি ৰাজা পৃথ্বী নাৰায়ণ, অপশ্যন ডি ৰাজা চোলা। এণ্ড কাৰেক্ট এনচাৰ ইজ অপশ্যন বি হৰ্ষবৰ্ধন। হৰ্ষবৰ্ধন হ'ল ভাস্কৰ বৰ্মনৰ কণ্টেম্পৰৰী, তেওঁ নৰ্থাৰ্ণ ইণ্ডিয়াৰ হয়। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 137, হোৱাট ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ডেইলী নিউজ পেপাৰ, প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখনৰ নাম কি আছিল? অপশ্যন ছাৰ, অপশ্যন এ আছাম বন্ধু, অপশ্যন বি দৈনিক বাতৰি, অপশ্যন চি নতুন অসমীয়া, অপশ্যন ডি অৰুণোদয়। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি দৈনিক বাতৰি। অ'কে, দৈনিক বাতৰি হ'ল প্ৰথম অসমীয়া ডেইলী নিউজ পেপাৰ। নেক্সট কুৱেশ্যন 138, হিউৱেন চাং ভিজিটেড কামৰূপা ডিউৰিং দ্য ৰেইন অফ। হিউৱেন চাঙে কাৰ ৰাজত্বৰ সময়ত কামৰূপলৈ প্ৰথমবাৰ আহিছিল? অপশ্যন ছাৰ, অপশ্যন এ সমুদ্ৰ বৰ্মন, অপশ্যন বি ভাস্কৰ বৰ্মন, অপশ্যন চি বনমালা বৰ্মন, অপশ্যন ডি নৰকাসুৰ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি ভাস্কৰ বৰ্মন। হিউৱেন চাং ভাস্কৰ বৰ্মনৰ ৰাজত্বৰ কালত কামৰূপলৈ প্ৰথমবাৰ আহিছিল। কুৱেশ্যন নম্বৰ 139, হু ৱাজ দ্য ফাৰ্ষ্ট কিং অফ পালা ডাইনেষ্টি। পাল সাম্ৰাজ্যৰ প্ৰথমজন ৰজা কোন আছিল? অপশ্যন ছাৰ, অপশ্যন এ গোপালা, অপশ্যন বি ব্ৰহ্মপালা, অপশ্যন চি হৰ্ষপালা, অপশ্যন ডি ইন্দ্ৰপালা। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি ব্ৰহ্মপালা। ব্ৰহ্মপাল হ'ল পাল সাম্ৰাজ্যৰ প্ৰথমজন ৰজা। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 140, হুইচ কামৰূপ কিং মেড ফ্ৰেণ্ডশ্বিপ উইথ হৰ্ষবৰ্ধন। কোনজন কামৰূপৰ ৰজাই হৰ্ষবৰ্ধনৰ লগত বন্ধুত্ব কৰিছিল? অপশ্যন ছাৰ, অপশ্যন এ ভাস্কৰ বৰ্মন, অপশ্যন বি নাৰকা, অপশ্যন চি ৰামপাল, অপশ্যন ডি ভগদত্ত। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ ভাস্কৰ বৰ্মন। ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনৰ লগত বন্ধুত্ব কৰিছিল। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 141, হুইচ ফেমাছ টেম্পল ইজ বিল্ট ডিউৰিং দ্য ৰেইন অফ শালস্তম্ভ ডাইনেষ্টি। শালস্তম্ভ সাম্ৰাজ্যৰ দিনত কোনটো মন্দিৰ নিৰ্মাণ কৰোৱা হৈছিল? অপশ্যন ছাৰ, অপশ্যন এ ভুৱনেশ্বৰী মন্দিৰ, অপশ্যন বি শ্ৰী মহাভৈৰৱ মন্দিৰ, অপশ্যন চি কামাখ্যা মন্দিৰ, অপশ্যন ডি মহামায়া মন্দিৰ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি মহাভৈৰৱ মন্দিৰ। অ'কে, শালস্তম্ভ ডাইনেষ্টিৰ সময়ত মহাভৈৰৱ মন্দিৰ নিৰ্মাণ কৰোৱা হৈছিলে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 142, দ্য ৰুল অফ বৰ্মন ডাইনেষ্টি কেম টু ইন উইথ দ্য ডেথ অফ। বৰ্মন সাম্ৰাজ্য কাৰ মৃত্যুৰ পিছতে পতন হৈ পৰে? অপশ্যন ছাৰ, অপশ্যন এ ভূতি বৰ্মন, অপশ্যন বি মহেন্দ্ৰ বৰ্মন, অপশ্যন চি বনমালা বৰ্মন, অপশ্যন ডি ভাস্কৰ বৰ্মন। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি ভাস্কৰ বৰ্মন। অ'কে, ভাস্কৰ বৰ্মনৰ মৃত্যুৰ পিছতে বৰ্মন সাম্ৰাজ্যৰ শাসন ব্যৱস্থা পতন হৈ পৰে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 143, হোৱাট ৱাজ দ্য নেম অফ দ্য কোচ কিং হু ৰিবিল্ড দ্য কামাখ্যা টেম্পল। কামাখ্যা মন্দিৰ পুনৰ্নিৰ্মাণ কৰোৱা কোচ ৰজাজনৰ নাম কি আছিলে? অপশ্যন ছাৰ, অপশ্যন এ নৰনাৰায়ণ, অপশ্যন বি বিশ্বসিংহ, অপশ্যন চি মহেন্দ্ৰ নাৰায়ণ, অপশ্যন ডি বলিনাৰায়ণ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ নৰনাৰায়ণ। অ'কে, নৰনাৰায়ণে কামাখ্যা মন্দিৰ পুনৰ্নিৰ্মাণ কৰাইছিলে। ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 144, হোৱাট ৱাজ দ্য কমন লেংগুৱেজ ইউজ ইন কামৰূপা ইনস্ক্ৰিপশ্যনছ। কামৰূপৰ শিলাৰিপিত কোনটো ভাষা বেছিকৈ ব্যৱহাৰ হৈছিল? অপশ্যন ছাৰ, অপশ্যন এ হিন্দী, অপশ্যন বি বেংগালী, অপশ্যন চি সংস্কৃত, অপশ্যন ডি আছামিজ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি সংস্কৃত। সংস্কৃত ভাষাটো কামৰূপৰ শিলালিপিবোৰত বেছিকৈ ব্যৱহাৰ কৰা হৈছিলে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 145, হু ৱাজ দ্য ফাৰ্ষ্ট কিং অফ দ্য কোচ ডাইনেষ্টি। কোচ সাম্ৰাজ্যৰ প্ৰথমজন ৰজা কোন আছিলে? অপশ্যন ছাৰ, অপশ্যন এ পৃথ্বী নাৰায়ণ, অপশ্যন বি প্ৰাণ নাৰায়ণ নাৰায়ণ, অপশ্যন চি নৰনাৰায়ণ, অপশ্যন ডি বিশ্বসিংহ। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি বিশ্বসিংহ। বিশ্বসিংহ হ'ল
কোচ সাম্রাজ্যের প্রথমজন রজা। ওকে, নেক্সট কোয়েশ্চন, কোয়েশ্চন নম্বর 146, হুইচ অফ দ্য ফলোয়িং এনিমেলস ওয়াজ ইউজড এজ দ্য রয়্যাল সিম্বল অফ দ্য এনসিয়েন্ট কিং অফ কামরূপা। তলর জন্তুসমূহৰ কোনটো জন্তুক কামরূপৰ পুৰণি ৰজাসকলে ৰাজকীয় চিহ্ন হিচাপে ব্যৱহাৰ কৰিছিল? অপশ্যন চাৰ, অপশ্যন এ বুল, অপশ্যন বি লায়ন, অপশ্যন চি টাইগাৰ, অপশ্যন ডি এলিফেণ্ট। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি এলিফেণ্ট, হাতী ব্যৱহাৰ কৰিছিল তেওঁলোকে ৰাজকীয় চিহ্ন হিচাপে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 147, হুইচ ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট পিজেণ্ট আপৰাইজিং অফ আসাম। প্ৰথম অসমৰ কৃষক বিদ্ৰোহটোৰ নাম কি আছিল? প্ৰথমত অসমত যিটো কৃষক বিদ্ৰোহ হৈছিল সেই বিদ্ৰোহটোৰ নাম কি সুধিছে? অপশ্যন চাৰ, অপশ্যন এ পথাৰুঘাট, অপশ্যন বি মোৱামৰীয়া, অপশ্যন চি ফুলগুৰি ধাৱা, অপশ্যন ডি বৰালি। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি ফুলগুৰি ধাৱা। অ'কে, প্ৰথম অসমৰ কৃষক বিদ্ৰোহটোৰ নাম হ'ল ফুলগুৰি ধাৱা। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 148, ৱেন ডিড আসাম একৰ্ড ৱাজ ছাইণ্ড। অসম চুক্তি কিমান চনত স্বাক্ষৰ কৰা হৈছিলে? অপশ্যন চাৰ, অপশ্যন এ 1975, অপশ্যন বি 1983, অপশ্যন চি 1965, অপশ্যন ডি 1985। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি 1985, 1985 চনত অসম চুক্তি স্বাক্ষৰ কৰা হৈছিল। ইম্পৰ্টেণ্ট কুৱেশ্যন। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 149, ৱেন ডিড দিছপুৰ বিকাম দ্য কেপিটেল অফ আসাম। কেতিয়া দিছপুৰ অসমৰ ৰাজধানী হৈছিল? অপশ্যন চাৰ, অপশ্যন এ 1973, অপশ্যন বি 1970, অপশ্যন চি 1972, অপশ্যন ডি 1975। দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ 1973। এই দুইটা কুৱেশ্যন খুব ইম্পৰ্টেণ্ট হয়, ভালদৰে মনত ৰাখি ল'ব আপোনালোকে। অ'কে, 1973 চনত দিছপুৰ অসমৰ কেপিটেল হিচাপে ঘোষণা কৰা হৈছিলে, ৰাজধানী হিচাপে। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 150 এণ্ড দ্য লাষ্ট কুৱেশ্যন অফ দিছ ভিডিঅ', ৱেন ডিড চৰাইঘাট ব্ৰিজ ৱাজ কনষ্ট্ৰাক্টেড। শৰাইঘাটৰ দলংখন কিমান চনত নিৰ্মাণ কৰা হৈছিল? অপশ্যন চাৰ, অপশ্যন এ 1960, অপশ্যন বি 1965, অপশ্যন চি 1962, অপশ্যন ডি 1959। এণ্ড দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি 1962, 1962 চনত শৰাইঘাটৰ দলংখন নিৰ্মাণ কৰোৱা হৈছিলে। অ'কে, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়া ভিডিঅ'খিনি আপোনালোকে নিয়মীয়াকৈ পাই থাকে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।